কোভিডৰ ভয়াবহতা আমি গোটেই পৃথিৱীয়ে দেখিছো কিন্তু কোভিডৰ পিছত এতিয়া আন এটা কথাই উদ্বিগ্নতাৰ সৃষ্টি কৰিছে আৰু হেয়া হৈছে সাডেন ডেথ বা আকস্মিক মৃত্যু হয় হয়তো আজি শেহতীয়া কেইটামান মাহ যদি মন কৰিছে আপুনিও এনেকুৱা আকস্মিক মৃত্যুৰ ঘটনা দেখত যথেষ্ট বাঢ়িছে এয়া কিহৰ বাবে হৈছে কোভিড কালীন কিবা পৰিস্থিতিৰ পৰিপ্ৰেক্ষিততে এই হঠাৎ কোনো এগৰাকী ব্যক্তিয়ে বিশেষকৈ কম বয়সীয়া ব্যক্তিয়ে কোনো পূৰ্বৰ তেনেকুৱা বেমাৰ আজাৰ নথকা এগৰাকী ব্যক্তিয়ে এই ধৰণে মৃত্যুক আকোৱালি লোৱা ঘটনাবোৰ হঠাৎ বাঢ়িছে আৰু এয়াই হৈছে মূল উদ্বিগ্নতাৰ কাৰণ যে কোভিডৰ সৈতে ইয়াৰ কিবা সম্পৰ্ক আছে নেকি কিয় হঠাৎ বাঢ়িবলৈ আৰম্ভ কৰিছে এই কম বয়সীয়া ব্যক্তিসকলৰ মৃত্যুৰ ঘটনা হঠাৎ আকস্মিকভাৱে তেওঁলোকে মৃত্যুক আকোৱালি লোৱা ঘটনা বিশেষকৈ ওঠৰ বছৰৰ পৰা পঞ্চল্লিছ বছৰৰ ভিতৰত শেহতীয়াকৈ আজি কিছু মাহমানৰ পৰা এনেকুৱা ঘটনা বিভিন্ন ঠাইত বহুবোৰ পোহৰ লৈ আহিছে এনে কিছু খবৰে সঁচাকৈ চিন্তিত কৰি তুলিছে সকলোকে চিন্তিত হৈ পৰিছে চৰকাৰো সাডেন ডেথ বা আকস্মিকভাৱে মৃত্যুক আকোৱালি লোৱা আকস্মিক মৃত্যু ক'বলৈ গ'লে তেনেকুৱা এটা মৃত্যু অৰ্থাৎ সেই ব্যক্তিগৰাকীৰ পূৰ্বৰ তেওঁৰ কোনো ধৰণৰ তেনেকুৱা মেডিকেল হিষ্ট্ৰী নাই তেওঁৰ কোমৰবিডিটি নাই অৰ্থাৎ তেওঁৰ ডায়েবেটিছ মধুমেহ বা উচ্চ ৰক্তচাপত ভোগা কোনো ব্যক্তি নহয় কিন্তু ঘপককৈ কিবা এটা হৈ হঠাৎ কিবা এটা হৈ তেওঁৰ মৃত্যু ঘটিল ইয়াকে কোৱা হয় সাডেন ডেথ বুলি আৰু ইয়াৰ কাৰণ জানিবলৈ এতিয়া ICMRএ ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চে আৰম্ভ কৰিছে গৱেষণা কিন্তু গৱেষণাত কি তথ্য উদ্ঘাটন হৈছে কোভিডৰ ফলত বা কৰোণা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱাৰ ফলত দেহত মানৱ শৰীৰত কিবা এনেকুৱা বিশেষ ধৰণৰ সাল সলনি হৈছে নেকি যাৰ পৰিপ্ৰেক্ষিতত এনেকুৱা সাডেন ডেথ বা আকস্মিকভাৱে মৃত্যুৰ ঘটনাবোৰ বাঢ়িছে এই সাল সলনিবোৰ কেনেকুৱা ইয়াক ৰোধ কৰিব পৰা যাবনে আৰু এইখিনিৰ উপায়নো কি এই বিষয়ে গৱেষণা আৰম্ভ কৰিছে ICMRএ শেহতীয়াকৈ আজি কিছুমাহ ধৰি এনেকুৱা সাডেন ডেথ বা আকস্মিক মৃত্যুৰ ঘটনা ইমানেই বাঢ়িছে যে ICMRএ ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চে আৰম্ভ কৰিছে গোটেই দেশজুৰি দুটা ডাঙৰ ষ্টাডি বা দুটা বিশেষ গৱেষণা এই গৱেষণাৰ প্ৰথমটোৱে হৈছে মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট লৈ ইয়াক তুলনা কৰা আৰু সেয়া কি ধৰণে এই মুহূৰ্তত আপোনালোকক ক'ম এই গৱেষণাটো হৈছে মূলতঃ কম বয়সীয়া ব্যক্তি অৰ্থাৎ ওঠৰৰ পৰা পঞ্চল্লিছ বছৰ বয়সৰ ভিতৰত থকা ব্যক্তিসকলৰ মৃত্যু সম্পৰ্কে কিছু তথ্য পাতি ICMRএ যুগুত কৰিবলৈ আৰম্ভ কৰিছে ICMRৰ যিগৰাকী ডিৰেক্টৰ জেনেৰেল সঞ্চালক প্ৰধান ৰাজীৱ বাহাল ডাক্টৰ ৰাজীৱ বাহাল তেওঁৰ অধীনতে মূলতঃ এই গৱেষণাটো চলি আছে বা তেওঁ এই গৱেষণাখিনি চোৱা চিতা কৰি আছে আৰু তেওঁ ইতিমধ্যে কৈছে যে কোভিডৰ ফলত বা কোভিড আক্ৰান্ত হোৱাৰ পৰিপ্ৰেক্ষিতত মানুহৰ দেহত ফিজিঅলজিকেল চেঞ্জ কি হৈছে কিবা শাৰীৰিক কিবা সাল সলনি হৈছে নেকি যাৰ পৰিপ্ৰেক্ষিতত এই অঘটনবোৰ ঘটিছে ডাক্টৰ ৰাজীৱ বাহালে কৈছে যে এইখিনি বিচাৰি উলিয়াব পাৰিলে অনুসন্ধান কৰি বিচাৰি উলিয়াব পাৰিলে গৱেষণাত ইয়াক প্ৰতিৰোধ কৰাৰ ব্যৱস্থাও আমি আয়ত্ত কৰিব পাৰিম এতিয়ালৈকে ICMRএ এই গৱেষণাৰ অধীনত দিল্লী এইমছত প্ৰায় 50 গৰাকী তেনে আকস্মিকভাৱে মৃত্যুক আকোৱালি লোৱা ব্যক্তিৰ অটপচি ৰিপৰ্ট বা পষ্ট মৰ্টেম ৰিপৰ্ট বা মৰণোত্তৰ পৰীক্ষাৰ যি প্ৰতিবেদন সেয়া ইতিমধ্যে অধ্যয়ন কৰিবলৈ আৰম্ভ কৰিছে অনাগত আৰু কেইটামান মাহৰ ভিতৰত এনে আৰু 100টা ৰিপৰ্ট পৰীক্ষা কৰিবলৈ সাজু হৈছে ICMRএ বিশেষকৈ দিল্লী এইমছৰ পৰা আৰম্ভ হোৱা এই গৱেষণাত চোৱা হৈছে যে কোভিড সৃষ্ট পৰিৱেশৰ পূৰ্বৰ যি এনেকুৱা সাডেন ডেথবোৰৰ ঘটনা আছিল আৰু কোভিড কালৰ পিছৰ এই যে সাডেন ডেথবোৰৰ ঘটনা ইয়াত কিবা সাদৃশ্য তেওঁলোকে পাইছে নেকি বা ইয়াত পাৰ্থক্যবোৰ কি কি ধৰণৰ এই অটপচি ৰিপৰ্টৰ পিছত তেওঁলোকে সেই পাৰ্থক্য বা সেই তুলনাখিনি কৰি ইয়াত গৱেষণা কৰি তেওঁলোকে কিছু নিশ্চিত তথ্য পাতি যুগুত কৰি আছে লগতে তেওঁলোকে এই বিষয়টোতো গুৰুত্ব আৰোপ কৰিছে যে এই মৃত্যুৰ ঘটনাবিলাকত কিবা পেটাৰ্ণ আছে নেকি যে কোভিড আক্ৰান্ত হোৱাৰ পিছত
আকস্মিক ভাবে মৃত্যুক আকোয়ালি লোৱা এই ব্যক্তি কেগৰাকীৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ পৰিছে বা হাওফায়ে কাম কৰিবলৈ বন্ধ কৰি দিছে হাওফা অৰ্থাৎ আমাৰ লাংছে কাম কৰিবলৈ বন্ধ কৰি দিছে কিবা নিৰ্দিষ্ট তাত প্যাটার্ন আছে নেকি এইখিনিও প্ৰতিটো অটপ্সিৰ ক্ষেত্ৰত এই কথাখিনিও খুব সূক্ষ্মভাৱে নোট কৰি গৈ আছে ICMRৰ গৱেষকসকলে প্ৰথমটো অধ্যয়ন ইতিমধ্যে কলোৱে যে দিল্লী এইমছত কৰা হৈছে দ্বিতীয়টো অধ্যয়ন হৈছে দেশৰ চল্লিশ চিকিৎসালয়ৰ পৰা চল্লিশখনমান চিকিৎসালয়ৰ পৰা ICMRএ তথ্যপাতি যুগুত কৰি আছে য'ত এনেকুৱা মৃত্যু ৰিপৰ্ট কৰা হৈছে বা ছাডেন ডেথ হৈছে তেনেকুৱা পেচেণ্টৰ বা তেনেকুৱা ৰোগীৰ যিসকলে সেই চিকিৎসালয়খনতে কোভিডত আক্ৰান্ত হোৱাৰ পিছত তেওঁলোকে বা কোভিডত আক্ৰান্ত হোৱাৰ সময়ছোৱাখিনি তেওঁলোকে চিকিৎসাধীন হৈ আছিল বা সেইখন চিকিৎসালয়তে তেওঁলোকে ফ'ল' আপ চিকিৎসাখিনিও কৰিছিল তেওঁলোকৰ কিবা স্বাস্থ্যৰ অৱনতি ঘটিছিল নেকি বা তেওঁলোকৰ হেলথ চেকআপৰ ফ'ল' আপৰ গোটেই ৰিপৰ্টখিনি যিখিনি চিকিৎসালয়ত মজুত আছে তেনেকুৱা ব্যক্তিৰ যেতিয়া মৃত্যু ঘটিছে বা তেনেকুৱা মৃত্যুৰ ঘটনাকেইটাৰ তথ্যপাতিখিনি দেশৰে বিভিন্ন ঠাইৰ পৰা যুগুত কৰিও ষ্টাডি আৰম্ভ কৰিছে ICMRএ কিন্তু ইয়াতে আচলতে এই দ্বিতীয়টো যি ষ্টাডি তাত সীমাবদ্ধ হৈ থকা নাই ICMRএ কি কৰিছে সেই মৃত ব্যক্তিসকলৰ পৰিয়াললৈ গৈছে পৰিয়ালৰ লোকসকলৰ সৈতে কথা পাতিছে তেওঁলোকৰ পূৰ্বৰ কিবা তেনেকুৱা হিষ্ট্ৰী আছিল নেকি তেওঁলোকৰ ভেকচিনেশ্যন কোভিডত আক্ৰান্ত কেতিয়া হৈছিল তেওঁলোকে ভেকচিন লৈছিল নে নাই বা তেওঁলোকৰ কিবা প্ৰিভিয়াছ পূৰ্বৰ কিবা মেডিকেল হিষ্ট্ৰী আছে নেকি বা ফেমিলি কিবা হিষ্ট্ৰী আছে নেকি তেওঁলোকৰ এই কথাখিনিও পৰিয়ালৰ লোকৰ সৈতে কথা পাতি এনেকুৱা তথ্যখিনিও যুগুত কৰি আছে বৰ্তমান ICMRএ লগতে ICMRএ আৰু এটা কথা বিশেষকৈ তুলনা কৰিবলৈ আৰু এটা বিষয় চাইছে যে সেই মৃত ব্যক্তিসকল যিসকলৰ আকস্মিক মৃত্যু হৈছিল সেই ব্যক্তিসকলে যি ঠাইডোখৰত থাকে তেওঁলোকৰ বা সেই পৰিয়ালটোৰ ওচৰ চুবুৰীয়াসকলৰো কিবা তেনেকুৱা বিশেষ আচলতে তেওঁলোকৰ কিবা বিশেষ তেনেকুৱা মেডিকেল হিষ্ট্ৰী আছে নেকি অৰ্থাৎ সেই এটা অঞ্চলত থকা তুলনা কৰিবলৈ এই গোটেইখিনি তথ্য পাতি বিভিন্নজনৰ সৈতে কথা বতৰা পাতি একো একোটা আকস্মিক মৃত্যুৰ ঘটনাৰ ষ্টাডি কৰি আছে ICMRএ আৰু লগতে আনবোৰ ফেক্টৰো থাকে যেনেকৈ লাইফষ্টাইলত কিবা সাল সলনি ঘটিছে নেকি বা ধূম্ৰপান কৰিছে নেকি ধপাতজাতীয় সামগ্ৰী সেৱন কৰে নেকি বা খোৱা বোৱা কেনেকুৱা ডায়েট কেনেকুৱা সেই মৃত ব্যক্তিসকলৰ কেনেকুৱা আছিল ডায়েট এই গোটেইখিনিও গৱেষণা অধীনতে আহিছে আৰু এই গোটেইখিনিও ষ্টাডি কৰি আছে ICMRএ মুঠৰ ওপৰত ক'বলৈ গ'লে এই দুটা মূল বিষয়ত এতিয়া গৱেষণা চলিছে ICMRত আৰু ইয়াত ইতিমধ্যে বহুখিনি তথ্য পাতি ICMRৰ হাতলৈ আহিছে অৰ্থাৎ ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চ যি আমাৰ দেশৰ শীৰ্ষ চিকিৎসা গৱেষণা প্ৰতিষ্ঠানখনে এইধৰণে বিভিন্ন ঠাইৰ পৰা ইতিমধ্যে তথ্য পাতি যুগুত কৰি এতিয়া আৰম্ভ কৰিছে সেইবোৰ তুলনা কৰিবলৈ কম্পাইল কৰি সেয়া তুলনা কৰিবলৈ আৰম্ভ হৈছে আৰু হয়তো আমি ইয়াতে আশা কৰিব পাৰোঁ যে এই গৱেষণাৰ অন্তত অন্ততঃ কিবা এটা তথ্য যাতে ICMRৰ হাতত পৰেহি যাৰ পৰিপ্ৰেক্ষিতত সঘনাই যিবোৰ কোভিডৰ আক্ৰান্ত হোৱাৰ পিছত যিবোৰ এই আকস্মিক মৃত্যুৰ ঘটনা বাঢ়িছে আমি ইয়াৰ কাৰণটো উলিয়াব পাৰোঁ আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি এনেকুৱা ঘটনাবোৰ ৰোধ কৰিব পাৰোঁ